Hello everyone, so this lifestyle Assam channelor onyo eta recipe video loi apunalokok swagotom janaisu. Aji mor recipe tu hoise Poka Mithoi. Ei Poka Mithoi hokolue banabo janei sage nichoi. Hokolue khai bhalo pai sage. Kune kune bhal pai comment kori janabosun. Moi hole bahute bhal pao. Moinu ei recipe tu kenekoi banalo apunalokor logot share koribo bisarisu. Tetia hole bolok olobu deine kori video tu majoloi agbahu. या मैं आधा केजी चाउल मिक्सित खुनी लैसिलो खुनी लै एखिनि मैं भालदरे चाली या भाजिसु एतिया गैसटु लोटु मिडियाम करि राखिबो आपनालोके एदरे भाजी থাকিবो बेसिके पिठागुखिनि भाजिबो नालागे रंगसुवा हकै ना भाजिबो या साक आधा केसा হৈ থাকিলে হয় जितु पिठागुरिर उपर गुटा गुटा उठि যায় हेखिनिलेके भाजिबो नालागे हेतु गुटा उठिबो दिबो नालागे या হৈ গৈছে আমাৰ ভজা এতিয়া মই পিঠাগুৰিখিনি এখন চালনীত চালি লম পিঠাগুৰি চলা চালনীত এইদৰে চালি লব তেতিয়া গুটা গুটা যিখিনি থাকে ৰৈ যাব ইয়া চালিমু হৈ গৈছে এতিয়া মই ইয়াত পাউডাৰ গাখীৰ 4 চামুচ দিম 4 চামুচেৰে या 1 চামুচ ঘিউ দিছো 4 চামুচেৰে या কাজু সৰু সৰুকে কাটি ৰাখিছিলো কাজুখিনি দি দিছো 10-12 মান কাজু या ইলাচি পাউডাৰ হাতেৰে কৰিব কামটো মিশ্ৰণখিনি গুটিখিনি মিল খাব লাগিব এদৰে মুহাৰি থাকিলে বহুতে ধুনিয়া গোন্ধ এটা নাকত লাগে এতিয়া আমি এখন কেৰাহীত এয়া মই এবাটি সৰু বাটি মিঠৈ দিছো মিঠৈখিনি দিয়াৰ পিছত 2-3 চামুচ মান পানী দি দিছো এদৰে লৰাই দিব গেছটো লোটো মিডিয়াম কৰি ৰাখিব মিঠৈখিনি মই একেলগে গলৱা নাই এবাটি দি ইয়া গলাই লৈছো এতিয়া ইয়া এডাল টান আহাৰলৈকে আপোনালোকে গলালেই হ'ল ইয়া হৈ গৈছে আমাৰ এডাল টান আহিছে চাওকচোন এতিয়া আমি গেছ অফ কৰি দিলো এতিয়া মই ইয়াত মিঠৈখিনি দি দিম গুটেখিনি মিঠৈ একেলগে ঢালি নিদিব অলপ অলপকে দি থাকিব যিমানখিনি পৰিমাণ লাগে হিমানখিনিহে দিব এইদৰে চামুচেৰে লৰাই দিব কাৰণ মিঠৈখিনি গৰম হৈ আছে হাত জ্বলিব পাৰে আকৌ এ লাগিব কাৰণে মই আকৌ দি দিছো আকৌ লৰাই দিব এয়া মই মিঠৈ দিয়া হৈ গৈছে এতিয়া মই হাতেৰে এখিনি মুঠিম হাতৰ তলুৱাৰে হেঁচি থাকিলেই হয় এইদৰে চাওক হাতৰ তলুৱাখন দি হেঁচিব এইদৰে অলপ সময় হেঁচা পিছত এয়া লাডু বনাব পৰা হৈ গৈছে আমাৰ মিশ্ৰণখিনি এতিয়া মই অলপ পিঠাগুৰিত হাতটো লগাই দি এইদৰে মুঠিম এয়া চাওকচোন অলপ সময় মুঠিয়া হাতৰ তলুৱাত গোল কৰি দিম দুইখন হাতৰ তলুৱাৰে এয়া চাওকচোন কিমান এটা সুন্দৰ লাডু হৈ গৈছে এইদৰে মই গোটেইখিনি লাডু বনাই ল'ম এয়া চাওক এটু লাডু বনালে আপোনালোকৰ হাত অলপো নুপুৰে এয়া চাওক বহুতে ধুনিয়া লাগে খাই লাডুটো আপোনালোকে যদি কোনোদিন এইদৰে বনাই পোৱা নাই তেতিয়াহলে বনাই খাই চাবচোন বহুতে সোৱাদ পাব আজি যদি কোনোবা নতুনকে বন্ধু বান্ধৱীয়ে মোৰ ভিডিঅ'বোৰ চাই আছে তেতিয়াহলে প্লিজ সাবস্ক্ৰাইব কৰি দিব আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহলে লাইক কৰি দিব কমেন্ট কৰিব আৰু লগতে শেয়াৰ বটনটো দবাই দিব পিঠাগুৰি যিখিনি মিশ্ৰণ লৈছিলো ইয়াৰ পৰা মই 1 কাপ ইউজ কৰিছিলো এয়া বাকিখিনি আছে একেকোবে আপোনালোকে বনাব নিবিচাৰিলে ফ্ৰিজত আপোনালোকে 20-15 দিনলৈকে ৰাখিব পাৰিব মই এখিনি বনাই লম এখিনি হোল চাওক 1 কাপ পিঠাগুৰি পাই এখিনি বনালো মই এইদৰে ফ্ৰিজত ৰাখি দিলে আপোনালোকে 15-20 দিনলৈকে যেতিয়াই মন যায় তেতিয়াই বনাই খাব পাৰিব আজিলৈ আহিছো আকৌ আহিম নতুন নতুন ৰেচিপি সমূহ লৈ আপোনালোকৰ ওচৰলৈ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ আজিলৈ বাই বাই